নমস্কার বন্ধুগণ, স্বর্ণজিৎ নতুন একটা ভিডিও। যা আজি আমি কথা পাতি আপনাদেরকে এজন সৈনিক কেনেকৈ হব, তো কেনেকৈ সৈনিক হব, কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব, যেনে ধৰণৰ আপোনালোকৰ শিক্ষাৰ অৰ্হতাই হওক বা বয়সৰ অনুপাত, ইয়াৰ উপৰিও আপোনালোকে দৰমহা কেনেকৈ প্ৰদান কৰিব, সকলোবিলাক কোৱালিফিকেশ্যন, সকলোবিলাক ইম্পৰ্টেণ্ট পইণ্টছ আমি আজি ভিডিঅ'টো আলোচনা কৰিম। তো ভিডিঅ'টো কোনো ধৰণৰ স্কিপ নকৰি ডাইৰেক্টলি আমি ভিডিঅ'টোলৈ আহিছোঁ। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। ইয়াত যদি আমি এডুকেশ্যন কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, ইয়াত আপোনালোকৰ ক্লাছ 8ৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব। তো ক্লাছ 8ৰ পৰা আৰম্ভ কৰি 12 লেভেললৈকে আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট আছে য'ত আপোনালোকে ডাইৰেক্টলি এণ্ট্ৰি কৰিব পাৰিব। তো ডাইৰেক্ট এণ্ট্ৰি কৰাৰ কাৰণে ক্লাছ 8ৰ বাবে থাকিব ছোলজাৰ ৰেজিমেণ্ট, যিখিনি নেকি 12 প্লাছ কৰা ল'ৰা ছোৱালী স্পেচিয়েলি ছায়েন্সৰ বাবে, তেওঁলোকৰ বাবে ছোলজাৰ টেকনিকেল আৰু ছোলজাৰ নাৰ্ছিঙৰ বাবে দুটা পোষ্ট, অৰ্থাৎ দুটা কেটেগৰি ভাগ কৰা আছে। বাকী যিখিনি আৰ্টছ আৰু কমাৰ্চৰ ল'ৰা ছোৱালী আছে তেওঁলোকে ছোলজাৰ ক্লাৰ্কত আবেদন কৰিব পাৰে। বাকী যিখিনি নেকি 10th লেভেলৰ পোষ্ট আছে তেওঁলোকক কৈছোঁ, যিখিনি ছোলজাৰ জেনেৰেল ডিউটিত এপ্লাই কৰিব বিচাৰে তেওঁলোকে মিনিমাম 10 পাছ কৰিলে আবেদন কৰিব পাৰিব, য'ত থাকিব লাগিব 45% আৰু 33% লাগিব সকলোবিলাক ছাবজেক্টত। ইয়াৰ লগতে যিখিনি নেকি 12 প্লাছ কৰা হাই ছেকেণ্ডেৰী প্লাছ ছায়েন্সৰ ল'ৰা ছোৱালী আছে তেওঁলোকক মিনিমাম 50% যদি আছে হাই ছেকেণ্ডেৰী, তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰে। ইয়াত বয়সৰ যদি কথা পাতোঁ, 17.5ৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব মিনিমাম বয়স, অৰ্থাৎ যাৰ যাৰ যিখিনি 17.5 কমপ্লিট হৈছে, লগতে মেট্ৰিক বা 8 পাছ কৰিছে তেওঁলোকে আবেদন কৰিব পাৰে। তো অনলাইন কেতিয়া হ'ব তাৰ বিষয়ে কৈছোঁ প্ৰথম কথা, মেক্সিমাম এজৰ বিষয়ে কথা পাতিম। তো বিভিন্ন ধৰণৰ কেটেগৰি আছে য'ত আপোনালোকক 21 বছৰৰ বাবে পাৰিব, আৰু মেক্সিমাম দুটা কেটেগৰি আছে য'ত আপোনালোকৰ 23 বছৰলৈকে আবেদন কৰিব পাৰিব। তো চিম্পলি 21 বছৰলৈকে পাৰিব ছোলজাৰ জেনেৰেল ডিউটিৰ বাবে, আৰু বাকী সকলোবিলাক পোষ্টত কেটেগৰীৰ বাবে থাকিব 23 বছৰলৈকে। তো 17.5 বছৰৰ পৰা আৰম্ভ কৰি 23 বছৰলৈকে সকলোবিলাক পোষ্টতে আপোনালোকে আবেদন কৰিব পাৰিব, মাত্ৰ 21 বছৰলৈকে আবেদন কৰিব পাৰিব ছোলজাৰ জেনেৰেল ডিউটি, য'ত আপোনালোকে মেট্ৰিক পাছ কৰাটো কম্পালচৰি হয়। তো আহক নেক্সট আমি কথা পাতিম ইয়াৰ অনলাইন এপ্লাই কেতিয়া আৰম্ভ হয়, চিম্পলি দেখুৱাই দিছোঁ আপোনালোকক। তো যদি আমি কথা পাতোঁ ইয়াৰ এপ্লাইৰ বিষয়ে, তো ইয়াৰ প্ৰতি বছৰৰ নৱেম্বৰ ডিচেম্বৰ মাহত আপোনালোকৰ অনলাইন এপ্লাই হয়, অনলাইন এপ্লাই ষ্টাৰ্টিং হয়। তো যেতিয়া ডিচেম্বৰ বা নৱেম্বৰ মাহ আহিব তেতিয়া আপোনালোকে গম পাই যাব যে ইয়াৰ অনলাইন আবেদন আৰম্ভ হৈ গৈছে। তো প্ৰত্যেক ডিচেম্বৰ আৰু নৱেম্বৰ মাহত ইয়াৰ অনলাইন এপ্লাই লিংক এক্টিভেট হয়, অৰ্থাৎ তেওঁলোকৰ ন'টিফিকেশ্যনবিলাক জাৰি কৰি দিয়া হয়, আৰু যিবিলাক নেকি ৰেলি থাকে সেইবিলাক চব আপোনালোকৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহৰ আগ মাজভাগত পৰা হয়, অৰ্থাৎ নৱেম্বৰ ডিচেম্বৰ তেওঁলোকৰ ন'টিফিকেশ্যনটো জাৰি হয়, অফিচিয়েল ন'টিফিকেশ্যন, আৰু লগতে যিটো জানুৱাৰী ফেব্ৰুৱাৰী থাকে, জানুৱাৰী ফেব্ৰুৱাৰীত তেওঁলোকৰ ৰেলি বা ইণ্টাৰভিউবিলাক আৰম্ভ কৰা হয়। ভাল, ইয়াত ছিলেকশ্যন যদি প্ৰচেছৰ কথা পাতোঁ, ইয়াত সকলো মেক্সিমাম যিখিনি নেকি 10th আৰু 12th লেভেলৰ পোষ্ট আছে কেটেগৰি ৱাইজ পোষ্ট, তাতে আপোনালোকৰ ফাৰ্ষ্ট ৰানিং হ'ব, যিখিনি জেনেৰেল ডিউটি হওক বা টেকনিকেল সকলোবিলাকতে আপোনালোক প্ৰথম ৰানিং হ'ব, তাৰপিছত এক্সাম পতা হ'ব ৰিটেন এক্সাম, আৰু লাষ্টত আপোনালোকৰ মেডিকেল টেষ্টটো হৈছে। মেডিকেল টেষ্টত যদি সকলোবিলাক ল'ৰা ছোৱালী পাছ হৈ যায় তেতিয়াহ'লে আপোনালোকক ডাইৰেক্টলি মেৰিটৰ বাবে শ্বৰ্ট লিষ্ট কৰা হ'ব, তেনেকুৱা থাকিব আপোনালোকৰ ছিলেকশ্যন প্ৰচিজিয়াৰ। নেক্সট আমি কথা পাতিম তেওঁলোকৰ দৰমহা কেনেকুৱা প্ৰদান কৰা হ'ব। তো ইয়াত আপোনালোকৰ যিখিনি নেকি 8ৰ পৰা আৰম্ভ কৰি আপ টু 12ৰলৈকে যিখিনি নেকি কেটেগৰী পোষ্ট আছে তাতে মিনিমাম 8 ক্লাছৰ বাবে থাকিব 18,000, লগতে 18,000 লগতে এলাউন্সেছ কিছুমান পায়, আপোনালোকৰ মিনিমাম 22,000ৰ পৰা ষ্টাৰ্টিং হ'ব, আৰু ইয়াত দৰমহা বহুত যথেষ্ট থাকে। লগতে 10th প্লাছ যিখিনি ছোলজাৰ জেনেৰেল ডিউটি থাকে তেওঁলোকৰো প্ৰায় 25-30লৈকে আপোনালোকৰ দৰমহা প্ৰেৰণ কৰিব, আৰু যিখিনি নেকি হায়েষ্ট পেইড কোনটো কেটেগৰী পোষ্টত যদি কথা পাতোঁ, ইয়াত মেইনলি টেকনিকেল যিটো পোষ্ট আছে যিহেত আপোনালোকৰ 12 প্লাছ লগতে ছায়েন্সৰ হ'ব লাগিব, আৰু যিটো নাৰ্ছিঙৰ পোষ্ট আছে কেটেগৰী, নাৰ্ছিং কেটেগৰী যিটো পোষ্ট আছে তাতে আপোনালোকক 12 প্লাছ আৰু ছায়েন্সৰ লাগে, এই সেই দুটা কেটেগৰীত বেছিকৈ আটাইতকৈ দৰমহা প্ৰদান কৰা হয়। তো আছিলে এনেকুৱা নৰ্মেল কথা। তো ইয়াত যিখিনি নেকি ফাৰ্ডাৰ আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰে তেতিয়াহ'লে আপোনালোকে হাই ৰেংকত পাব পাৰে। তো জেনেৰেলি যিখিনি 8 পাছৰ পৰা আৰম্ভ কৰি 12ৰলৈকে আপোনালোকে এইকেইটা কেটেগৰীত আপোনালোকে ট্ৰাই কৰিব পাৰে। তো আপোনালোকক ৰানিং বা যিখিনি নেকি ফিজিকেল ফিটনেছ টেষ্ট সেইখিনি হ'বই, আৰু এইটো চিম্পল হয়, যেতিয়া ন'টিফিকেশ্যনটো জাৰি কৰা হ'ব মই আপোনালোকক ভিডিঅ' বনাই প্ৰেৰণ কৰিম। আজিৰ বাবে এইখিনিয়ে ইনফৰ্মেশ্যন যে আপোনালোকে কেনেকুৱাকৈ এজন আৰ্মি অফিচাৰ হ'ব পাৰে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, কিবা নজনা কথা থাকিলে বা আৰু কিবা জানিব বিচাৰ কৰিলে আপোনালোকে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব।